বিয়া ঘৰ, উদুলি মুদুলি পৰিৱেশ, আলহী অতিথিৰে ভৰি পৰিছে ৰভাতলী, কন্যাদানৰ বাবে সাজু পৰিয়ালো, পিছে লাগিল কেনা। এইবাৰ দৰা বা কইনা পলোৱা নাই, জোৰোণ পিন্ধাবলৈ আহি দৰাহে আবদ্ধ হৈ থাকিল এটা কোঠাত। ঘটনা সংঘটিত হ'ল বজালীৰ পুথিমাৰীত। দৰাৰ নাম অনন্তনাথ, ঘৰ বজালীৰ খাৰাধৰাত, চাকৰি কৰে অৰ্ধসামৰিক বাহিনীত। প্ৰথমতে ফেচবুকত চিনাকি শিঙিমাৰীৰ উলাত্তাৰীৰ এগৰাকী যুৱতীৰে, তাৰ পাছত হোৱাটছএপত চলিল প্ৰেম। প্ৰথমতে ফেচবুকত লগ পাইছিলোঁ, তাৰপিছত হোৱাটছএপত কথা পাতিলোঁ, তাৰপিছত ঘৰত আহি লগ কৰিছিলোঁ। এই প্ৰেমকেই 12 মাৰ্চত স্থায়ী ৰূপ দিবলৈ আহিছিল অনন্ত, কিন্তু তেওঁ পৰিল কন্যা পক্ষই পাতি থোৱা জালতহে। আমাৰ পচন্দ হ'লেতো নহ'ব, ল'ৰাটো যদি সঁচাকৈ মাক দেউতাক আছে না নাই, আৰু আছে যদি মাক দেউতাকেহে প্ৰথম চাব লাগে। ল'ৰাই পচন্দ কৰিলেও নহ'ব, প্ৰথম পচন্দটো হ'ব লাগিব মাক দেউতাকৰ। প্ৰবঞ্চনে এইটো আৰু পাতি হৈছে, ক্ষতিপূৰণটো হ'ব লাগে আৰু ছোৱালীটো বৰ্তমান বিয়া দিব লাগে। পিছে এয়া 1 নম্বৰ নহয়, 2 নম্বৰো নহয়, তৃতীয় বিবাহ কৰাবলৈহে আহিছিল অনন্ত। প্ৰথমা পত্নীয়ে তেওঁক এৰি গৈছিল, আছে তেওঁৰ ফালৰ এজনী কন্যা সন্তান। মই আগতে গম পোৱা নাছিলোঁ, কালিৰ পৰা ইয়াত আছো, কালি গম পাইছোঁ মই ভালকৈ কথাটো কি হোৱাটো। এতিয়া ছোৱালীটোতো ছোৱালীৰ জীৱন, তাইৰো জীৱন, মোৰো জীৱন আছে, এতিয়া ৰাইজে ডিচিশ্যন ল'ব ডিচিশ্যন। তাৰ পাছত তেওঁৰ দ্বিতীয় বিবাহ। দ্বিতীয় পত্নীৰ ফালৰো এটি পুত্ৰ সন্তান আছে অনন্তৰ, কিন্তু কি কৰিব, বিয়া যেন পাতিয়েই থাকিবলৈ মন তেওঁৰ। বজালীৰ পৰা শশাংক তালুকদাৰৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।